গলে বুধি বৰখুন গলে জাপি স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ স্বাস্থ্য বিভাগৰ এয়াই বৰ্তমান পৰিচয় পুৱাৰে পৰা নগাঁৱৰ মহকুলিষ্ঠ যি নগাঁও মধ্য অসমৰ একমাত্ৰ চিকিৎসা মহাবিদ্যালয় নগাঁও চিকিৎসা মহাবিদ্যালয় পুৰা পুৱাৰে পৰা গেলা পানী ডুব গৈছিলে বহু লোক ইয়াৰে চিকিৎসা সেৱা গ্ৰহণ কৰিবলৈ আহি উভতি যাব লগা হৈছে মই দেখুৱাইছো চাওক এতিয়াও সেয়া যিসকল এজন ৰোগীক চাওক কিনে ধৰি লৈ গৈছে গেলা পানীৰ মাজত আৰু এই যি নলা নৰ্দমা নিৰ্মাণ কৰাৰ বাবে কেশৱ মহন্তৰ স্বাস্থ্য বিভাগে সময় পোৱা নাছিলে আহৰি পোৱা নাছিলে আজিৰ পৰা আমি এটা কথা ক'ব লাগিব যে নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ যি দুৰৱস্থা সেই বাতৰি সম্প্ৰচাৰ কৰাৰ বাবেই কেশৱ মহন্ত যেতিয়া ইয়ালৈ আহে তেতিয়া সাংবাদিকক খবৰ নিদিয়াকৈ আহে লুকাই চুৰকৈ ইয়ালৈ আহে ইয়াত আহি তেওঁ স্বাস্থ্য চিকিৎসা মহাবিদ্যালয়ত তেওঁ আহি পৰিদৰ্শন কৰি ঘূৰি যায় কিন্তু এই যি নলা তোমাৰ পুনৰ দেখুৱাম এই নলাটো আজি নিৰ্মাণ কৰি থকা বহুদিন হ'ল কমিশনৰ অংকতে এনে কি কাৰণে এই নলাটো নিৰ্মাণ কৰা নহ'ল সম্পূৰ্ণ নহ'ল যাৰ পৰিপ্ৰেক্ষিতত এই যি চিকিৎসা মহাবিদ্যালয়ত চৰম দুৰ্গন্ধ চৰম অস্বাস্থ্যকৰ পৰিৱেশ গেলা পানীৰে ভৰি থাকে অনবৰতে যিসকল লোকে ইয়াত বিভিন্ন ধৰণৰ চিকিৎসা সেৱা গ্ৰহণ কৰিবলৈ আহে তেওঁলোকৰ দুৰৱস্থা আমি দেখিবলৈ দেখুৱাইছোঁ আৰু আজি যেতিয়া নিউজ এইটিন অসম নৰ্থ ইষ্টৰ কেমেৰা আহিল তাৰপিছত কেশৱ মহন্তৰ স্বাস্থ্য বিভাগে সাৰ পালে লগে লগে নিৰ্দেশ দিয়া হ'ল এয়া চাওক কিদৰে গেলা পানী এই নলাৰে ওলাই গৈছে মই দেখুৱাইছোঁ কিমান আৱৰ্জনা উঠি আহিছে ভিতৰৰ পৰা এইসমূহ আৱৰ্জনা গচকি এইসকল ৰোগী বৰ্তমানে চিকিৎসা সেৱা গ্ৰহণ কৰিবলৈ গৈছে কাৰণ আন কোনো উপায় নাইকিয়া ইয়ালৈ যিসকল ৰোগী আহে অতিমাত্ৰা দুখীয়া শ্ৰেণীৰ ৰোগী আহে তেওঁলোকে উচ্চ নিৰীক্ষত টকা দি ধন আদায় দি তেওঁলোকে স্বাস্থ্য সেৱা গ্ৰহণ কৰিব নোৱাৰে তেওঁলোকে যিহেতু স্বাস্থ্য বিভাগে যথেষ্ট ফটা ঢোল কোবায় যে চিকিৎসা সেৱা বিনামূলীয়া চিকিৎসা সেৱা ফ্ৰী গতিকে তেওঁলোক ইয়ালৈ আহে কিন্তু তেওঁলোক ইয়ালৈ আহি চিকিৎসা স্বাস্থ্যৰ উন্নতিৰ কথা বাদেই দিয়ক এই গেলা পানী খচকি ওলোটাই ভয়াৱহ ৰোগত পৰে মই এটা কথা ক'ব লাগিব যে নগাঁও চিকিৎসা মহাবিদ্যালয় এখন নামত চিকিৎসা মহাবিদ্যালয় ইয়াত আজিলৈকে নিউৰলজি বিভাগ হৈ উঠা নাই এইবিলাক জটিল চিকিৎসাৰ কথা বাদেই দিলো ইয়াত এটা সাধাৰণ ECG মেচিনো নাইকিয়া আৰু সেয়া কেশৱ মহন্তৰ বাবে তাতকৈ লাজৰ কথা একো হ'ব নোৱাৰে কেশৱ মহন্ত যদি এতিয়াও চাই আছে যে তেতিয়াহ'লে তেওঁৰ নিজৰ জিলাৰ যিখন চিকিৎসা মহাবিদ্যালয় সেইখনৰ উন্নয়ন প্ৰথম কৰক তাৰপিছত তেওঁ অসমৰ বিকাশৰ কথা চিন্তা কৰিব নিজৰ জিলাখনেৰে যিজন মন্ত্ৰীয়ে উন্নয়ন কৰিব নোৱাৰে সেইজন মন্ত্ৰীৰ হাতত অসমৰ স্বাস্থ্য বিভাগৰ উন্নয়ন কিমান সেয়া ৰাইজৰ বোধগম্য সেয়া ৰাইজে বুজি পাব কিন্তু মই দেখুৱাইছো এয়া হৈছে নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ পৰিৱেশ নগাঁও চিকিৎসা মহাবিদ্যালয়ত যেতিয়া নিউজ এইটিন অসম নৰ্থ ইষ্ট আহিলে যেতিয়া ইয়াৰ গেলা পানী ইয়াৰ যেতিয়া কদৰ্যময় পৰিৱেশৰ যেতিয়া ছবি আমি পোনপটীয়া সম্প্ৰচাৰ কৰিলো তাৰপিছত স্বাস্থ্য বিভাগ সাৰ পাইছে আৰু এটা নলা কাটি দিছে কিন্তু ইমান দিনে কিয় ইয়াত নলা নৰ্দমা ব্যৱস্থা কৰা নহ'ল তাৰ তদন্ত কোনে কৰিব তাৰ তদন্ত মুখ্যমন্ত্ৰীয়ে কৰাৰ প্ৰয়োজন কৰিবনে তাৰ তদন্ত কৰাৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৰাৰ প্ৰয়োজনবোধ কৰিবনে কোন কোন ঠিকাদাৰ কমিশ্যন নিদিয়াৰ বাবে এইদৰে কাম কৰা হোৱা নাই সেইসমূহৰ তদন্তৰ দায়িত্ব কোনে ল'ব সেয়া হৈছে আজিৰ তাৰিখত কোটি টকীয়া প্ৰশ্ন।